World Athletics Championship at Himar Adipotta Abbahata. Swalir Sari Kumitar Dorat final at Himadas. Bound of Homek Ekuno secondary, Hokolutko Kom Homer Dor Homponna Himar. বৃহস্পতিবার নিশালৈ ফাইনেলত অবতীৰ্ণ হ'ব অসম কন্যা পদক জয়ৰে ভাৰতৰ বাবে ইতিহাস ৰচাৰ সম্ভাৱনা হিমা দাসৰ দুবছৰ পূৰ্বে কেনিয়াৰ নাইৰোবিত অনুষ্ঠিত ৱৰ্ল্ড এথলেটিক্স চেম্পিয়নশ্বিপত অংশগ্ৰহণ কৰিয়েই 200 মিটাৰ দৌৰত পঞ্চম স্থান লাভ কৰি চাঞ্চল্যৰ সৃষ্টি কৰিছিল অসম কন্যা হিমা দাসে সেই ধাৰা অব্যাহত ৰাখিয়েই হিমাই এইবাৰ 200 মিটাৰৰ পৰিৱৰ্তে 400 মিটাৰ দৌৰত অংশ লৈছে বৃহস্পতিবাৰে এই দৌৰৰ ফাইনেলতো চমকপ্ৰদ প্ৰদৰ্শনেৰে পদক আজুৰি অনাৰ সম্ভাৱনা সৃষ্টি কৰিছে ভাৰতীয় এথলেটিক্সৰ নবোদিত তাৰকা অসম কন্যা হিমা দাসে সকলোৰে এতিয়া দৃষ্টি নিবদ্ধ হৈ আছে এথলিট কুইন হিমা দাসৰ ওপৰত কিন্তু সকলোতকৈ গুৰুত্বপূৰ্ণ কথাটোৱে হ'ল যে হিমা দাসে নিজৰ ৰেকৰ্ড নিজে ভাঙিবলৈ সক্ষম হৈছে বৃহস্পতিবাৰে ফিনলেণ্ডত অনুষ্ঠিত হ'বলগীয়া ইভেণ্টত কি হ'ব হিমাৰ সেই লৈ সকলোৰে মনত এতিয়া উৎকণ্ঠা মঙ্গলবাৰে ছোৱালীৰ 400 মিটাৰ দৌৰৰ হিটছত 52.25 ছেকেণ্ডৰ সময় লৈ 40গৰাকী প্ৰতিযোগীৰ মাজত শীৰ্ষস্থান পাইছিল হিমাই বুধবাৰে ছেমি ফাইনেলতো সুন্দৰ প্ৰদৰ্শন হিমাৰ 52.10 ছেকেণ্ডত সম্পূৰ্ণ কৰে 400 মিটাৰ দৌৰ ছেমি ফাইনেলতো হিমাৰ প্ৰদৰ্শন আছিল সৰ্বোৎকৃষ্ট বৃহস্পতিবাৰে নিশাৰ ভাগলৈ ফিনলেণ্ডৰ টেম্পৰিয়াত হিমা অৱতীৰ্ণ হ'ব ফাইনেলত এতিয়ালৈ ফাইনেলৰ 8গৰাকী প্ৰতিযোগীৰ মাজত হিমাৰ সময় ন্যূনতম হৈ থকাৰ বাবে ফাইনেলতো হিমাই জয়ী হোৱাৰ সম্ভাৱনা প্ৰকট হৈ পৰিছে হিমালৈ থাকিল অসমবাসীৰ লগতে প্ৰাগ নিউজৰ অযুত শুভকামনা ব্যুৰ ৰিপৰ্ট প্ৰাগ নিউজ